নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ জে আৰ টেকনিকেল এণ্ড জব ইনফৰ্মেশ্যন চেনেলৰ অন্য এটা নতুন ভিডিঅ' লৈ ত' ফ্ৰেণ্ড যদি আপোনালোকে ইণ্ডিয়াত ৰে'লৱেত চাকৰি কৰিম বুলি ভাবি আছে তেনেহ'লে আপোনালোকলৈ এটা ভাল খবৰ কিয়নো ইণ্ডিয়াত ৰে'লৱেত ভালখিনি প'ষ্ট মুকলি কৰি দিয়া হৈছে ত' কিমান প'ষ্ট মুকলি কৰা হৈছে আৰু এই প'ষ্টবিলাকত এপ্লাই কৰিবলৈ হ'লে আপোনালোকে কিমান কোৱালিফিকেশ্যন লাগিব আজিৰ এই ভিডিঅ'টোত আপোনালোকক সবিশেষ জনাম যদি আপোনালোকে ইণ্টাৰেষ্ট হয় তেনেহ'লে আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব তাৰ আগতে যদি আপোনালোকে এতিয়ালৈকে আমাৰ চেনেলত ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে এনেধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যনবিলাক লগে লগ পাই যায় ত' ফ্ৰেন্স বলক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ ফ্ৰেন্স এই পথখিনি আহিছে ইণ্ডিয়ান ৰেলৱেৰ ফালৰ পৰা আৰু ইয়াত প্ৰচ আছে প্ৰায় ফাইভ ফাইভ থাউজেণ্ড ছিক্স হাণ্ড্ৰেড নাইণ্টি ছিক্সটা পথ আছে যদি এই ডিপাৰ্টমেণ্টে নেম চাবলৈ যাওঁ আপোনাৰ ইয়াত ৰে'লৱে ৰিকুৱাৰমেণ্ট বৰ্ড চুমুকৈ আৰ আৰ বি বুলি কোৱা হয় আৰু এই পদবিলাকত এপ্লাই কৰিবলৈ হ'লে আপোনালোকে অনলাইনৰ যোগেদি এপ্লাই কৰিব পাৰিব এপ্লাই কৰা লাষ্ট ডে'টটো হৈছে নাইনটিন ফেব্ৰুৱাৰী টুৱে টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ অৰ্থাৎ ঊনৈছ ফেব্ৰুৱাৰীলৈ আপোনালোকে এই ফেব্ৰু এই পদবিলাকত এপ্লাই কৰিব পাৰিব আপোনালোকক এই পদবিলাকত এটা ভাল চেলাৰী দিয়া হ'ব নাইণ্টিন থাউজেণ্ড নাইন হাণ্ড্ৰেড নাইণ্টিৰ পৰা আপোনালোকৰ ষ্টাৰ চেলাৰী ষ্টাৰ্ট হ'ব ছিক্সটি থ্ৰী থাউজেণ্ড টু হাণ্ড্ৰেড আপোনালোকে চেলাৰী পাব লেভেল টু চেলাৰী হয় আৰু জব লকেশ্যন অল ইণ্ডিয়া আৰু অফিচিয়েল ৱেবছাইটটো হৈছে ইণ্ডিয়ান ৰেলৱে ডট জি অ' ভি ডট ইন এই ৱেবচাইটটোত গৈ আপোনালোকে এই পৰ্টবিলাকত এপ্লাই কৰিব পাৰিব আৰু এই ফ্ৰেণ্ড এই পৰ্টবিলাকত এপ্লাই ষ্টাৰ্ট হ'ব বিছ জানুৱাৰী দুহেজাৰ চৌব্বিছ অৰ্থাৎ জানুৱাৰী মাহৰ বিছ তাৰিখৰ পৰা এই পৰ্টবিলাকত এপ্লাই ষ্টাৰ্ট হ'ব আৰু এই পৰ্টবিলাকত এপ্লাই কৰা আপোনালোকৰ লাষ্ট ডেটটো হৈছে নাইনটিন ফেব্ৰুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ আৰু এই পদবিলাকৰ চিলেকশ্যন প্ৰচেছটো হৈছে ফাৰ্ষ্ট আপোনালোকৰ ৰিটাৰ্ণ এক্সাম অনুষ্ঠিত হ'ব চি বি ই টি কম্পিউটাৰ বেজ টেষ্ট আৰু ছেকেণ্ড ষ্টেজত আপোনালোকৰ ডকুমেণ্ট ডকুমেণ্ট ভেৰিফিকেশ্যন আৰু শেষত আপোনালোকৰ মেডিকেল টেষ্ট অনুষ্ঠিত হ'ব ট' ফ্ৰেণ্ড যদি আপোনালোকে এই পদবিলাকত এপ্লাই কৰিম বুলি ভাবিছে তেনেহ'লে আপোনালোকে এই পদবিলাকত এপ্লাই কৰিলে এপ্লিকেশ্যন ফিজ দিব লাগিব জেনেৰেল অ' বি চি ই ডব্লিউ এছসকলে ফাইভ হাণ্ড্ৰেড ৰুপিছ এছ টি এছ চি ই এছ এম ফিমেল ই বি চি কেণ্ডিডেটসকলে টু ফিফটি পে'মেণ্ট আপোনালোকে কৰিব লাগিব আৰু আপোনালোকে এই পে'মেণ্টবোৰ অনলাইনৰ জৰিয়তে কৰিব লাগিব অনলাইনৰ জৰিয়তে আপোনালোকে পে'মেণ্ট কৰিব লাগিব আৰু বয়সৰ সময় আছে ওঠৰ বছৰৰ পৰা ত্ৰিছ বছৰলৈ আপোনালোকে এই পদবিলাকত এপ্লাই কৰিব পাৰিব আপোনালোকৰ যিটো গভাৰ্মেণ্ট ৰুল অনুসৰি আপোনালোকক এজ ৰিলেক্সেশ্যন দিয়া হ'ব জেনেৰেল কেডেটসকলে কোনো ধৰণৰ এজ ৰিলেক্সেশ্যন নাপায় অ' বি চিসকলে তিনি বছৰ আৰু এছ টি এছ চি সকলে পাঁচ বছৰ এজ ৰিলেক্সেশ্যন আপোনালোকে পাব আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন এডুকেশ্যন কোৱালিফিকেশ্যন হৈছে আপোনালোকৰ টেনথ পাছ আই টি আই থাকিব লাগিব আপোনালোকৰ লগতে আৰু আপোনালোকে যদি ডিগ্ৰী পাছ কৰিছে তেনেহ'লে আপোনালোকে এপদবিলাকত এপ্লাই কৰিব পাৰিব প'ষ্ট নেম হৈছে এচিষ্টেণ্ট লক' পাইলট চমুকৈ ইয়াক এল পে' বুলি কোৱা হয় ত' ফ্ৰেণ্ডছ এইটোৱেই আছিল আজিৰ ভিডিঅ' যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টোত এটা লাইক কৰি দিব আৰু এতিয়ালৈকে যদি আপোনাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ